Hello guys, welcome back to my YouTube channel. And dekhiye se dia ami ulai goi asu manasor room or pura. To eta prothomote jam eta bag lobor karone side bag eta lom. To loi goi asu manase loi jabo amak. To dekhai asu ar ji etu visor tu change kori dim. To sai thako ki hoy aji. আমি উলাই দিলো ইয়াৰ পৰা এম আজি অলপ ভাবি আছো বাইকখন অলপমান র‍্যাপিং কৰি দিম তো কেনেকা হয় কি কথা চাই পিনি কব আপোনালোকে এম এতিয়া আমি গিয়ার্স কেটা সবৰ কাৰণে গৈ আছো এটা প্যান্ট এন এটা সাইড ব্যাগ এটা লম বুলি মই আপোনালোকক কৈছিলোঁ প্যান্ট নহলে জোতা এযোৰ লৈ লম জোতাৰ ভিতৰত কিবা এটা তো ভাই আমি আহি গলো ইয়াতে দেখি পাইছো হেলমেটে হেলমেট ইয়াতে গোটেই হেলমেটে হেলমেট মানুহে এইফালে গৈ হেৰি কৰি আছে কথা পাতি আছে হেলমেট চাই লওক গোটেই হেলমেটে হেলমেট ওপৰতো গোটেই জেকেট আছে লাইটিং জেকেট আছে চব মানে যদি লাগে আপোনালোকক কি বঢ়িয়া বঢ়িয়া হেলমেট চাই লোক লাগে যদি গুৱাহাটীত আহিব লাগিব তো ভাই এযোৰ জোতা ল'লো এটা ৰাইনক্সৰ বেগ ল'লো ওৰাজৰ জোতা ল'লো তো আপোনালোকক দেখাম মই এইটো এটা বেলেগ এটা ভিডিঅ' বনাই দিম তো চাই ল'ব পুৰা ফালিছে ইয়ে এতিয়া আকৌ গৈ আছো মানসৰ ৰুমত তাৰ ৰুমত গৈ পিনি অলপ জিৰাই লওঁ তো ভাইজাৰটো চেঞ্জ কৰিবৰ কাৰণে আৰু প্ৰায় বিশ মিনিটমানৰ পাছত মাতিছে তো ওচৰতে আছে আৰু ৰুমৰ পৰা ওচৰতে তাৰ কাৰণে অলপমান জিৰাই লওঁ এতিয়া তো বাহিৰত যিটো গৰম বা অ'কে গাইজ তো আমি ওলাই আহিলোঁ এতিয়া এণ্ড আকৌ তাতে গৈ আছোঁ এতিয়া য'ত আমি ভাইজাৰটো চেঞ্জ কৰিম বুলি কৈ আছিলোঁ গোটেই ব্লেকে আছে বুলি কৈছে তো ভালে হ'ব গোটেইখিনি ব্লেক একো নাই তো সেইটোকে লৰাই ল'ম তো এইটো হয় জেগাটো আমি আহি পাই গ'লোঁ লেক এফেয়াৰ ওচৰত তো ইয়াতে বনাম এতিয়া বাইকৰ ভাইজাৰ তো বাইক চাই লওক এইখন কি বাইক হয় লিকুই মলি গোটেইটো ব্লেক গোটেইখন ব্লেক এইটো চাবি বতৰ পুৰা বৰষুণ দি আছে যোৱাকালি মই বনাই ললো মোৰ ভাইজাৰ ভাইজাৰ সব বনাই ললো যোৱাকালি মই দেখাবৰ কাৰণে একো নোৱাৰিলো আপোনালোকক কাৰণ ৰাতি হৈ গৈছিলে তো এতিয়া মই পাইছোঁ শৰাইঘাট দলং আপোনালোকে দেখা পাই আছে চাইডত শৰাইঘাট দলং এণ্ড পানী চাইডত কিমান পাৰিছে ভালকৈ দেখি পাইছে নাই নাজানো কাৰণ কেমেৰাটো মই পুৰা ৱাইড এংগেলত কৰি থৈছোঁ পানী পুৰা বাঢ়ি গৈছে একেবাৰে বাইকখন এতিয়ালৈকে ৰেপ কৰা হোৱা নাই যোৱাকালিতো বহুত ৰাতি হৈ গ'ল তাতে এইটো বনাওঁতে তো ভাবি আছোঁ আজি যাম ৰেপ কৰিবৰ কাৰণে ৰেপ চিটি নে
So guys, silo bike on my rep korilu, adhadi, alop salop, and yet thosu YouTuber name, yet adventure at adisu, and alop salop eblakase, yet Brembo and yet uporot itu black heri kori, yet 220F extra ke likhai su itu, and if hello same ase, so guys, silo kanuka lagilo apnaloke kobo, and agot gutni kobo bhal jagata broki aloman cinematic shots logo chesta korim, to rep city pahi korilu, Guwahati. Kala paharot ase to etu sob web city to hiotor logo etu dise ama bona idea yat banabo ahar karone and joakali jot mor visor to logalu to hiota bahut kheli meli korile kheli meli mane kisuman nat nalogale and tanki to eneke eri dile tanki ta nat lagi thake হে নাটো নলগালে আজি নুখুলা হলে মই গমে নাপালো মটো টক গুহাটি মটো টক এতিয়া গৈ আছো আকো মটো টকতে গৈ আছো আমি তো তেনেকে কিয় করিলে কারণ পেমেন্ট তো আমাৰ পা জেনেকা বিচাৰিছে আমি তেনেকে দিছো তো এনেকা কাম কৰিব নালাগিছিলে তো মই এতিয়া মটো টক আহি পাই গলো এটো দেখি পাইছে আপোনালোকে তো এটা কি হয় লগাই লওঁ যাতে বঢ়িয়াকে Okay guys, so motor talk about me golu. Golu mainly it is just because not fully as it is. Just because not here to log idea as it is. So here to here to also what as it is log idea. And more Instagram or idea more yet log idea so. Khali here to man I have a bull for it. Yet best best to divo pahori gur. So follow for it divo. Dekhi sir jitiya. And it is a very good so. So যিখিনি বস্তু মই কিনিলো বা যিখিনি হেৰি কৰিলো আপোনালোকক মই দেখালো ভিডিওটো চাই আপোনালোকে কেনেকা পালে মোক জনাই দিব এণ্ড যদি নতুনকে চাইছে দেন সাবস্ক্রাইব কৰি দিব এনেদৰে ভিডিও মই আৰু আনিয়ে থাকিম তো গাইজ চাই থাকিব মোৰ চেনেলটো এণ্ড ষ্টে টিউন এণ্ড আকৌ নেক্সট ভিডিঅ'ত লগ পাম টিল দেন বাই বাই